নমস্কার, কেইটামান গুৰুত্বপূৰ্ণ বাতৰি হৈতে দৰিকে আমাৰ মজিয়াত মই এপলিনা। দেওবাৰে বঙাইগাঁও জিলাৰ সদৌ অসম গৰিয়া মৰিয়া দেখি জাতীয় পৰিষদৰ মানিকপুৰ আঞ্চলিক সমিতিৰ এখন বিশেষ সভা মৌখোৱাত অনুষ্ঠিত হয়। মানিকপুৰ আঞ্চলিক সমিতিৰ স্থায়ী সভাপতি মুকুট আলীৰ সভাপতিত্বত সভাখন অনুষ্ঠিত হয়। সভাখনৰ উদ্দেশ্য ব্যাখ্যা কৰে আঞ্চলিক সমিতিৰ সম্পাদক মিন্নাথ আলীয়ে। তেওঁ উদ্দেশ্য ব্যাখ্যাত কয় যে বহু দুখ কষ্টৰ মাজেৰে দায়িত্ব সমাপন কৰি আহিছো, অজানিতে হোৱা ভুলৰ বাবে ক্ষমা কৰিব। সংগঠনৰ জন্মৰ দিনৰ পৰাই আজিলৈকে গৰিয়া মৰিয়া দেশীৰ হকে মাত মাতি আহিছে। আজি সংগঠনটোৱে সমগ্ৰ অসমতে শিপা মেলিছে। বিভিন্ন কাৰণত তিনি বছৰ উকলি যোৱাৰ পিছতো নতুন সমিতি গঠন কৰিবলৈ পৰা হোৱা নাছিল। আজিৰ এই সভাৰ জৰিয়তে পুৰণি সমিতি ভংগ কৰি এখন নতুন সমিতি গঠন কৰা হ'ব। উদ্দেশ্য ব্যাখ্যাৰ পিছতে সভাত উপস্থিত থকা সংগঠনটোৰ বিভিন্ন পৰ্যায়ৰ নেতা ক্ৰমে সদৌ অসম গৰিয়া মৰিয়া দেশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নৱনিযুক্ত প্ৰচাৰ সম্পাদক শহীদুল আলী, বঙাইগাঁও জিলা সমিতিৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক জেহেৰুল ইছলাম, বঙাইগাঁও জিলা সমিতিৰ উপসভাপতি শ্বাহৰুখ হুছেইন, বঙাইগাঁও জিলা সমিতিৰ সাংগঠনিক সম্পাদক মানিক আহমেদ, বঙাইগাঁও জিলাৰ অভয়াপুৰী ৰতনপুৰ আঞ্চলিক সমিতিৰ মুন্না আহমেদে আৰু বিভিন্ন জাতীয় সংগঠন তথা বিভিন্ন গাঁৱৰ জ্যেষ্ঠ তথা বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জনায়। সম্বৰ্ধনা সভাৰ পিছতেই পুৰণি সমিতিখনৰ হিচাপ নিকাশ দাখিল কৰে বঙাইগাঁও জিলা সমিতিৰ ভাৰপ্ৰাপ্ত সম্পাদক জেহেৰুল ইছলামে। নিজৰ বক্তব্যত কয় যে আমি সংগঠনো আৰম্ভ কৰোঁতে গৰিয়া বুলি কওঁতে আমাৰ মানুহে বুজা নাছিল। আজি আপোনালোকৰ আশীৰ্বাদত আজি গৰিয়া মৰিয়া আৰু দেশী মানে বুজি পোৱা হৈছে। হৰভোগৰ পৰা আৰম্ভ হোৱা সংগঠনটো ইতিমধ্যে সমগ্ৰ অসমতে শিপা মেলিছে। সংগঠনটো অহাৰ পিছৰে পৰাই আমি গৌৰৱ কৰিবলৈ পৰা হৈছোঁ। এটা সময়ত আমি সংগঠনে কিবা কৰিবলৈ গ'লে সংগঠনটো কি বুলি শুনিছিল। আজি সকলো মন্ত্ৰী বিধায়কৰ মুখত সংগঠনৰ নাম, এতিয়া সকলোৰে মুখত গৰিয়া মৰিয়াৰ নাম। এই ক্ষেত্ৰত সকলোৰে যথেষ্ট অৱদান আছে। চৰকাৰে আমাক গুৰুত্ব দিবলৈ আৰম্ভ কৰিছিল। সংগঠনটো কিছু অসুবিধাৰ বাবে দুটা ভাগত বিভক্ত হৈছে। দুয়োটা দলে আলোচনাত মিলিত হৈ একত্ৰিত হৈ দল আগুৱাই নিয়াত মনোযোগ দিবলৈ লাগে। আমাৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত বৰষুণক নেওচি মানৱ শৃংখল কাৰ্যসূচী বঙাইগাঁও জিলাৰ বিভিন্ন ঠাইত হৈ আছে। আমি জাতিৰ দায়িত্ব লৈছোঁ। আল্লাই আমাক ভালকৈ ৰখালৈকে আমি ৰাইজৰ লগত আছোঁ। আনফালে কেন্দ্ৰীয় প্ৰচাৰ সম্পাদক শহীদুল আলীয়ে নিজৰ বক্তব্যত কয় যে 2006 চনত হৰভোগত সৃষ্টি হোৱা আমাৰ এই সংগঠনটো সমগ্ৰ ৰাজ্যতে শিপা বিয়পাবলৈ সক্ষম হৈছে। আমি আমাৰ সংগঠনক আগুৱাই নিয়াৰ স্বাৰ্থত আৰু শক্তিশালী কৰাৰ স্বাৰ্থত বিভিন্ন পৰ্যায়ৰ সমিতিৰ লগতে আমাৰ ৰাইজো ওলাই আহিবলৈ লাগিব। আমাৰ জনগোষ্ঠীৰ ল'ৰা ছোৱালীৰ বিভিন্ন ক্ষেত্ৰত প্ৰতিভা আছে। আমি সেইবোৰ প্ৰতিভা আগুৱাই নিবলৈ যত্ন কৰিব লাগিব। মুখ্য উপদেষ্টা হিচাপে মুকুট আলী, উপদেষ্টা হিচাপে ক্ৰমে মিন্নাথ আলী, ৰকিবুল হুছেইন, আক্ৰাম আলী, আব্দুল হান্নাল, শফিক আলী আৰু আছিম আলী, আৰু লুৎফৰ আহমেদক সভাপতি, মহিনুল ইছলামক কাৰ্যকৰী সভাপতি, ইকম আহমেদ, মতিউৰ ৰহমান, মজিউৰ ৰহমান, মতিউৰ আলীক সাধাৰণ সম্পাদক হিচাপে আজাৰুল হুছেইন, সহকাৰী সম্পাদক হিচাপে ৰবিউল ইছলাম, বিত্তীয় সম্পাদক হিচাপে শহীদুল হুছেইন, সাংগঠনিক সম্পাদক হিচাপে শফিক আলী, শহীদুল হক, প্ৰচাৰ সম্পাদক হিচাপে মুকুট আলী, ছাইদ আলী, মুক্তাৰ আলী, সাংস্কৃতিক সম্পাদক হিচাপে জহিমুল আলী, আমিৰ আলী, শিক্ষা সম্পাদক হিচাপে আমিনুল হক, কাৰ্যালয় সম্পাদক হিচাপে মুক্তাৰ হুছেইনক সৰ্বসন্মতভাৱে নিৰ্বাচন কৰে। মই অভিনন্দন জ্ঞাপন কৰিছোঁ। মানিকপুৰ আঞ্চলিক সমিতিৰ কিছুদিন আগতে কাৰ্যকাল শেষ হৈছিল, কিন্তু কৰোণা মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি আৰু চৰকাৰৰ প্ৰতি লক্ষ্য ৰাখি কমিটিখনৰ পুনৰ গঠনৰ কাম বন্ধ ৰাখি আজি আমি কমিটিখন বনাত সক্ষম হ'লোঁ আৰু আজি পূৰ্ণৰূপে আমি কমিটিখন গঠন কৰিলোঁ। আৰু আমি আজি এই সভাত আমি প্ৰতিশ্ৰুতি লৈছোঁ যে আগন্তুক দিনত যেতিয়ালৈকে আমাৰ চৰকাৰে আমাৰ জৰীপৰ কাম শীঘ্ৰে তেওঁলোকে যদি নকৰে তেতিয়াহ'লে আমি আমাৰ কাৰ্যসূচী চলাই যাম। আজি এই সভাতে আমি প্ৰতিশ্ৰুতি লৈছোঁ। চাওক, আমাৰ এখন সংবিধান আছে আৰু সংবিধানত এইটো উল্লেখিত আছে যে 3 বছৰৰ পিছত
আঞ্চলিক কমিটিবিলাক পুনৰ গঠন কৰিব লাগে। সেই মৰ্মে তিনি বছৰ হৈ যোৱাৰ পিছত অৱশ্যে আমাৰ চাৰি বছৰ হ'ল। এইকাৰণে চাৰি বছৰ হ'ল যে কোভিড নাইণ্টিন যিহেতু আমাৰ গোটেই বিশ্বতে চলি আছে, এই কোভিড নাইণ্টিনৰ প্ৰতি লক্ষ্য ৰাখি আমি অসম চৰকাৰ তথা ভাৰত চৰকাৰক সন্মান জনাই আমি এক বছৰ পলমকৈ হ'লেও মানিকপুৰ আঞ্চলিক গৰিয়ামৰীয়া ডিচিজাতীয় পৰিষদ যিখন আমাৰ আঞ্চলিক সমিতি আছিল সেই সমিতিখন আজি ভংগ দিছোঁ আৰু আজি এখন নতুনকৈ সমিতি বঙাইগাঁও জিলাৰ মানে সহায়ত আৰু আমাৰ মানিকপুৰ আঞ্চলিক ৰাইজৰ সহায়ত এখন ষ্ট্ৰং খুব শক্তিশালী মানিকপুৰ আঞ্চলিক সমিতি গঠন কৰা হৈছে। আমি আশা ৰাখিছোঁ এইখন কমিটিয়ে আমাৰ যিখিনি প্ৰাপ্যৰ অধিকাৰ সেইখিনি চৰকাৰৰ পৰা নিশ্চয় ল'ব পাৰিব। বিভিন্ন জনগোষ্ঠীৰ ৰিজাৰ্ভেশ্যন থাকে, শিক্ষাৰ পৰা ডক্টৰ ইঞ্জিনিয়াৰ পঢ়িবলৈ গ'লে নাই, সেইখন আপুনি কিবা ক'ব নেকি? হয়, আমি যে আজিলৈ আন্দোলন কৰি আছোঁ, কিয় আন্দোলন কৰি আছোঁ, যে আমি গৰিয়ামৰীয়া ডিচিজাৰী পৰিষদৰ আমাৰ যিখিনি প্ৰাপ্য সেই প্ৰাপ্যখিনি আমি আজিলৈ চৰকাৰে আমাক দিয়া নাই আৰু এইকাৰণে আমি চৰকাৰৰ বিৰুদ্ধে আন্দোলন কৰি আছোঁ। চৰকাৰে বাৰে বাৰে আমাক প্ৰতিশ্ৰুতি দি আছে কিন্তু প্ৰতিটো প্ৰতিশ্ৰুতি একেলগে একচুৱেলি ভেক ভাওনাত পৰিণত হৈছে। কিন্তু এইবাৰ আমি শৰীৰৰ এক টপাল তেজ থকালৈকে আমি চৰকাৰৰ এই ভেক ভাওনাক নামানো। অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ মই পাঁচ বছৰ ধৰি সাধাৰণ সম্পাদক পদত মানিকপুৰ আঞ্চলিকত গ্ৰহণ কৰি আছিলোঁ। কথা হৈছে কি, আমি যিহেতু গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদ তিনিটা জাতি লৈ আমি এটা জাতি হৈ আছোঁ সংগঠন। কথা হৈছে কি, আমাৰ জাতিটোৰ উদ্দেশ্য হৈছে এটাই যে আমাৰ জাতিটো কেনেকৈ আগবাঢ়ি যায়, কিন্তু আমাৰ জাতিটো বহুত পিছপৰি আছে। আমি উদ্দেশ্যই হ'ল জাতিটোক আমি আগুৱাই নিয়াৰ কাৰণে। আপোনাক কৰিছোঁ সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ 2021ত এই প্ৰতিশ্ৰুতি যদি প্ৰতিশ্ৰুতি ৰূপায়ণ নকৰে আমি তীব্ৰ আন্দোলন কৰিম, তীব্ৰ আন্দোলন কৰিম বুলি আজি এই আঞ্চলিকৰ পৰাই আমি প্ৰতিশ্ৰুতি সুকিয়াই দিছোঁ। মানিকপুৰৰ পৰা মন্টু কুমাৰ মহন্তৰ ৰিপৰ্ট, দৈনিক টাইম।